এভরিওয়ান গুড মর্নিং সকলকে আর পুনর্বার মই এটি ভিডিও স্বাগতম জানাইছো আর রাতেপুয়া বাজিছে 6:05 আর ওলাই মেলি লইছো রাতেপুয়া হুই উঠিয়ে দাই গা ধুই কাপড় হে পিনিছো আর ভিডিওটি হেকালকে চাই দিব হেকা জানাব না পাহৰিব ভিডিও চাই কেনক ফালে মর্নিং স্টেশন হ্যাঁ রাতে কোন ঘন তো এরু আসলে মনে হবো তাহলে কিনে নেই আৰু থৈ আহিলোঁ এবাৰ বাইক লৈ যোৱা নাই কাৰণ বহুত বেছি গৰম পৰিছে আৰু ৰ'দ দিছে মানে বাইকখন থৈ গৈছেহি ট্ৰেইনত গৈছে ৰাতিপুৱাই মানে ইমানে লৰালৰিকে আহিছোঁ ওলাই কৰি তাক থৈ গৈছেহি আৰু এতিয়া ঘৰলৈ মই গৈ থাকোঁ আৰু অকলে যাব লাগিব আহোঁতে বাৰু দুইটা আহিলোঁ চহি ঘৰলৈ যায় ছুটিত গৈছে আৰু তাৰপৰা আকৌ বাইকখন আমাৰ ঘৰতে থৈ গৈছে আকৌ লৈ যাবহি আৰু এতিয়া গৈ আছে আৰু সকলোকে মই গৈ থাকোঁ এইপিনে অহাৰ পিছত ওপৰে ওপৰে আহি আছোঁ ওপৰে ওপৰে আহি আছোঁ এইপিনে সেইখন ট্ৰেইন হেৰিলে পাই গ'লোহি স্কুটিখন এইখিনিতে ৰাখি থৈ গৈছিলে আহোঁতে বাৰু সিয়ে চলাই আহিছিলে যাওঁ গৈ থাকোঁ পাই গ'লোহি আৰু কাপোৰকেইটা চেঞ্জ কৰি ল'লোঁ আৰু ৰাতিপুৱাই বৰ গুপগুপনি মাৰিছে ৰ'দটো ভালকৈ দিয়া নাই বাৰু এবাৰ ওলাইছে এবাৰ সোমাইছে ৰ'দটো তথাপিতো কিন্তু বহুত গৰম পৰিছে কুপকুপীয়া মাৰিছে আৰু একো খাই যোৱা নাই আনকি চাহো খাই যোৱা নাই ডাইৰেক্ট একদম গৰম পানী এগিলাচ খাইছোঁ আৰু গৈছোঁ দুইটাই আৰু তাতো চাহ খাবলৈ ৰাতিপুৱাই মানে গাখীৰ চাহে দিয়ে তথাপিতো চাহ অলপমান খালোঁ অকল খালী চাহ মানে একাপ খালোঁ আৰু এতিয়া ঘৰতে খাম সি ভালকৈ এভৰিওৱান ভাত খালোঁ ভাত খাই এতিয়া 11টা বাজিব হ'ল আৰু বাহিৰত বহুত গৰম পৰিছে মানে ৰ'দ দিছে টানকৈ প্ৰথমতে ৰ'দ দিয়া নাছিলে ইমান গৰম পৰিছে নহয় এতিয়া ৰ'দ দিছে আৰু মই সুৰচনা ৱাৰ্ডৰ পৰা কাপোৰ এযোৰ অনলাইন কৰিছিলোঁ আৰু যোৱাকালি আহিলে তাৰ মানে ভিডিঅ'গ্ৰাফ হোৱা নাছিলে ভাবিছোঁ আজি ভিডিঅ'টো কৰিছোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কাপোৰযোৰ কেনেকুৱা আছে কি কথা আৰু কাপোৰযোৰ হৈছে এইযোৰ এখন হৈছে মেখেলাখন আৰু বহুত ধুনীয়া আহিছে কাপোৰযোৰ থেংক ইউ ছ' মাছ পুৰবিবা কাপোৰযোৰ ইমান ধুনীয়া কাপোৰ এযোৰ দিছে আৰু প্ৰাইচটো ধুনীয়াকৈ মানে জোখৰ কাপোৰযোৰ চাই প্ৰাইচটো ধুনীয়াকৈ লৈছে এইযোৰ আৰু কাপোৰযোৰ চিলাই দিছে মেখেলাখন চিলোৱা আছে এখন হৈছে মেখেলাখন আৰু জোখৰ আহিছে পূৰা দীঘল বহল এখন মেখেলাখন আৰু এখন হৈছে চাদৰখন চাদৰখন এনেকৈ পাৰি আছে মানে পতি আছে আৰু চিম্পল হয় কাপোৰযোৰ এযোৰ আৰু গৰমত পিন্ধিবৰ কাৰণে বহুতেই ভাল হয় কাপোৰযোৰ এযোৰ এখন চাদৰখন চাদৰখন এইখন আৰু গৰম মানে মই মুগা কালাৰ ৰখিছোঁ এনেকুৱা গৰমত পিন্ধিবৰ কাৰণে ভাল হয় আৰু এই কাপোৰবোৰ একচুৱেলি নামঘৰ বা ধৰি লওক এনেই নাম হ'লে পিন্ধি যাবলৈ ভাল যিকোনো কালাৰবোৰ পিন্ধিবলৈ বেয়া হয় মোৰ এনেকুৱা ধৰণৰ কাপোৰ নাছিলে মানে মুগাৰ এনেই মুগা কাপোৰ আছে কিন্তু এনেকুৱা মুগা কালাৰ এনেই কটন টাইপৰ কাপোৰ নাই চ' কাপোৰযোৰ ল'লোঁ আৰু ভাল পাইছোঁ বাৰু কাপোৰযোৰ আৰু আকৌ দহি কৰা আছে দহি বাতিয়ে দিছে তাৰপৰা ইয়াত দহি বাতি দিছে আৰু ব্লাউজৰ পিচটো এইটো ব্লাউজটো চিলোৱা নাই ব্লাউজ চিলাব লাগিব এইটো পটি আছে হেণ্ডত আহিব পটিটো ব্লাউজটো মানে কাপোৰটো মানে ব্লাউজটো চিলাবলৈ দিম সেইকাৰণে ভাবিলোঁ চিলাবলৈ দিয়াৰ আগত আপোনালোককো দেখাওঁ আৰু কাপোৰযোৰ কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব আৰু ইয়াৰ পৰা প্ৰাইচ হৈছে ডেলিভাৰী ডেলিভাৰী চাৰ্জ সৈতে 850 চাৰে আঠশ আছে কাপোৰযোৰ কাপোৰযোৰ ঠিকে পাইছোঁ গৰম পিন্ধিবৰ কাৰণে ভাল হয় একচুৱেলি কাপোৰৰ পৰা কটন হয় সেইযোৰ কাপোৰযোৰ কেনেকুৱা লাগিছে বুলি কমেণ্ট কৰি জনাব ৰ'দ দিছে বাহিৰত ও আকাশখন চকচন পূৰা একদম নীলা নীলা হৈ আছে আৰু বাহিৰত ইমানেই ৰ'দ আৰু আমাৰ ভিতৰত মানে একদম সোমাবই নোৱাৰি একদম জুই হৈ আছে ফেনৰ বতাহো পূৰা একদম গৰম গৰম হাৱা আনিছে চ' টুল চুল লৈ মেলি আহিছোঁ ইয়ালৈ বহিবলৈ পুখুৰী পাৰলৈ সেউজীয়া হৈ আছে যোৱাকালি বানপানী আহিছিলে সেইখিনি চব ৰোৱাখিনি মাৰি নিলে সেইখিনি সেইখিনি নাই মৰা বাৰু এইখিনি মাৰি নিলে আৰু এখন টুল এখন লৈ পিনি ইয়াত বহিবলৈ আহিছোঁ ইয়াত ঠাণ্ডা যিহেতু বহুত ধুনীয়া পতা মাৰি থাকে পাস্তা আৰু পানী আৰু এইফালে গাৰু পাতি আচলতে কি হ'ল অলপ টাইম শুই দিছিলোঁ এই আগফালৰ ৰুমতে আজিও ইমান গৰম পৰিছে বিচনা নহয় আগফালে ইয়াতে পাতি পাৰি গাঁৱৰটো লৈ পিনি ইয়াতে শুই দিছিলোঁ এবাৰ ইয়াত শুইছোঁ এবাৰ গছৰ লগতো তেনেকুৱা মানে কাৰেণ্টটো অহা যোৱা কৰিছে ইমানেই গৰম পৰিছে
দিছে আৰু এতিয়া 5টা বাজিব হ'ল চ' আমাৰ ভোকো লাগিলে সেইকাৰণে এপিনে বনাই ল'লোঁ 5টা আৰু এতিয়া ইয়াতে বহি লৈ খাই ল'ম আৰু দিনটো খোৱা হোৱা পোহা তেনেকেই থাকোঁতেই গৈছেগৈ আৰু গৰমত যিমান কৰিছে আৰু কাম বনো নাই ন তেনেকেই আৰু জীৱন গুচি গৈছেগৈ আৰু এনেই ঘৰত আছোঁ বেকাৰকৈ আৰু উপায়ো নাই আৰু থাকিবই লাগিব তেনেকৈ চ' খাই ল'ম এতিয়া এপিনে